অসমক দক্ষিণ পূব এশিয়াৰ চিকিৎসা শিক্ষাৰ হাব ৰূপে গঢ়াৰ সংকল্প। দক্ষিণ পূব এশিয়াৰ চিকিৎসা কেন্দ্ৰৰ হাব হিচাপে অসমক গঢ়ি তোলাৰ বাবে ৰাজ্য চৰকাৰে অহৰহ কাম কৰি আছে। এই কথা প্ৰকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত বিশ্ববিদ্যালয়ৰ তৃতীয় দীক্ষান্ত সমাৰোহত উপস্থিত থাকি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা পৃথক কৰি চিকিৎসা বিজ্ঞানক নতুন দিগন্তলৈ লৈ যোৱাৰ বাবে শ্ৰীমন্ত শংকৰদেৱ স্বাস্থ্য বিজ্ঞান বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল। তেওঁ লগতে উল্লেখ কৰে যে যোৱা দুটা দশকত চিকিৎসা শিক্ষাই এক নতুন দিগন্তলৈ প্ৰসাৰ লাভ কৰিছে। ইয়াৰ পৰিপ্ৰেক্ষিততে চিকিৎসা শিক্ষাৰ প্ৰসাৰ সাধন কৰি দক্ষিণ পূব এছিয়াৰ বাবে চিকিৎসা শিক্ষাৰ হাব হিচাপে পৰিগণিত কৰাৰ বাবে ৰাজ্য চৰকাৰে কাম কৰি আহিছে। এনে কৰিব পাৰিলে মুঠ ঘৰুৱা উৎপাদন বৃদ্ধিত এক বিশেষ ভূমিকা পালন কৰিব পাৰিব বুলিও উল্লেখ কৰে। ইফালে 350 আসনৰ বিপৰীতে এতিয়া 1500 MBBSৰ আসন বৃদ্ধি কৰা হৈছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে স্নাতকোত্তৰৰ বাবে থকা 150 আসনৰ বিপৰীতে বৰ্তমান 722 আসনলৈ বৃদ্ধি পাইছে। আনহাতে নাৰ্ছিং শিক্ষাৰ জৰিয়তে আমাৰ মানৱ সম্পদে যাতে বাহিৰত সংস্থাপন লাভ কৰিব পাৰে তাৰ বাবে ৰাজ্য চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিছে বুলি তেওঁ জনায়। ডক্টৰ শৰ্মাই কয় যে চিকিৎসক আৰু নাৰ্ছসকলে ডিজিটেল এপ্লিকেশ্যনৰ ওপৰত গুৰুত্ব আৰোপ কৰিব লাগিব। অসমৰ 28,000 গাঁৱলৈ প্ৰত্যক্ষভাৱে চিকিৎসা সেৱা প্ৰদান কৰাটো সম্ভৱ নহলেও চিকিৎসক নাৰ্ছসকলে ইয়াক সম্ভৱ কৰি তুলিবলৈ মুখ্যমন্ত্ৰীয়ে আহ্বান জনায়। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।